হয় নীলোৎপল, আজি মহানবমী। পোনপ্ৰথমে আমি আপোনাৰ জৰিয়তে ND24ৰ সমূহ দৰ্শকলৈ মহানৱমীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু মই এই মুহূৰ্তত বঙাইগাঁৱত উপস্থিত আছোঁ। আৰু বঙাইগাঁৱৰ যি নতুনপাৰা দলাইগাঁৱৰ পূজা মণ্ডপ আছে, নতুনপাৰা দলাইগাঁৱৰ পূজা মণ্ডপত আমি উপস্থিত আছোঁ। আৰু বিশেষকৈ এই পূজাখন সম্প্ৰীতি ক্লাব আৰু সম্প্ৰীতি মহিলা সংঘৰ দ্বাৰা আয়োজন কৰা হৈছে। আৰু যি তেওঁলোকৰ আচলতে থিম, মণ্ডপৰ থিম সম্পূৰ্ণ ৰাম মন্দিৰৰ আৰ্হিত তেওঁলোকে নিৰ্মাণ কৰা হৈছে এইবাৰ মণ্ডপটো। আৰু বঙাইগাঁৱৰ যি নতুনপাৰাৰ দোলাইগাঁৱত এই পূজা মণ্ডপখন আছে। আৰু ইতিমধ্যে সন্ধিয়া হোৱাৰ লগে লগে যথেষ্ট সংখ্যক লোকৰ সমাগম হোৱাও দেখা গৈছে। সকলো আহি মাৰ আশীষ লৈছে। আৰু ইতিমধ্যে এই পূজাখনতে দিনৰ ভাগতো মুখ্যমন্ত্ৰীগৰাকী আহি ইয়াত আশীষ গ্ৰহণ কৰিছিল। এই যি নতুনপাৰা দোলাইগাঁৱৰ পূজা মণ্ডপ আছে, ইয়াত আহি আশীষ গ্ৰহণ কৰিছিল। আৰু এতিয়া সন্ধিয়াৰ পৰিৱেশ আমি দেখুৱাইছোঁ, খুব সুন্দৰকৈ তেওঁলোকে মণ্ডপটো স্থাপন কৰিছে। ৰাম মন্দিৰৰ আৰ্হিত তেওঁলোকে এইবাৰ এই মণ্ডপটো তেওঁলোকে বনাইছে। আৰু মই খুব চমুকৈ যদি হয় মন্তব্য ল'বলৈ চেষ্টা কৰিম। দিনৰ ভাগতো আপোনালোকৰ তাত আহি আজি মুখ্যমন্ত্ৰীয়ে আশীষ গ্ৰহণ কৰিছে। খুব চমুকৈ ক'ব এই যে কি আৰ্হিটো, কি আপোনালোকৰ মন্দিৰৰ থিমটো, কি কিমান বাজেট এইবাৰ? নমস্কাৰ, সমূহ বঙাইগাঁওবাসী ৰাইজৰ শাৰদীয় শুভেচ্ছা গতালোঁ। আমাৰ মন্দিৰৰ বাজেট হ'ল এইবাৰ 5,50,000। আৰু মন্দিৰৰ থিমটো ৰাম মন্দিৰ? মন্দিৰৰ থিমটো ৰাম মন্দিৰ। ৰাম মন্দিৰৰ ওপৰত বেছ কৰি আমি এটা সৰু কথা হেৰি বনাইছোঁ, নাই সেনেকুৱাতো বনাব পৰা নাই। কি ক'ব বাইদেউ? নমস্কাৰ। পূজা চালে? পূজা চোৱা নাই ইয়াতে আজি গোটেই দিন। মহিলা সংঘৰ জি মানে গোটেই ৰাইজক আমি শাৰদীয়া শুভেচ্ছা জনাই আছোঁ, আপোনাকো ইনক্লুড কৰি আছোঁ। তা আজি গোটেই দিনটো আমাৰ চিএম ছাৰক লৈ আমি চবেই ব্যস্ত আছিলোঁ। ধন্যবাদ জনাইছোঁ আপোনাক। আৰু যদি সম্ভৱ হয় আমি কিছু ভিতৰৰ পৰিৱেশো দেখুৱাবলৈ চেষ্টা কৰিম, যিহেতু মোৰ সৈতে ভিডিঅ' জানে সঞ্জীৱ আছে। সঞ্জীৱে যি আচলতে মণ্ডপটো দেখুৱাবলৈ চেষ্টা কৰিলে ৰাম মন্দিৰৰ আৰ্হিত খুব সুন্দৰকৈ তেওঁলোকে যি আচলতে মণ্ডপটো স্থাপন কৰিছিল। আৰু ভিতৰৰ পৰিৱেশ এতিয়া আমি দেখুৱাবলৈ চেষ্টা কৰিম, য'ত মাক ৰখা হৈছে। আৰু এয়া হৈছে সম্পূৰ্ণ মন্দিৰৰ ভিতৰৰ পৰিৱেশ আমি দেখুৱাইছোঁ। ইতিমধ্যে যি পূজাৰ কামো চলি আছে, তাৰ মাজতে সকলো লোক আহি এবাৰ এবাৰ মাৰ আশীষ গ্ৰহণ কৰিছে। আৰু এয়া হৈছে নামনি অসমৰ অন্যতম বঙাইগাঁও চহৰৰ মাছমজিয়াৰ পূজা। আমি দৰ্শকসকলক দেখুৱাই আছোঁ বঙাইগাঁও চহৰৰ মাছমজিয়াৰ এখন 44 সংখ্যক এইবোৰ এইবাৰ পূজা আয়োজন কৰিছে। আৰু এয়া হৈছে ভিতৰৰ দৃশ্য। আমি পোনপটীয়াভাৱে দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। হয় বিক্ৰম, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ পোনপটীয়া সম্প্ৰচাৰৰ বাবে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৰ।